মাতৃৰ বাবে মনত থকা যি আন্তৰিকতা শ্ৰদ্ধা, সেই শ্ৰদ্ধাভৰ প্ৰকাশ কৰিছে। এইগৰাকী ব্যক্তিৰ ব্যক্তিত্ব সকলোকে সদায় আকৰ্ষিত কৰি আহিছিল, আৰু এই আকৰ্ষণৰ কাৰণ আছিলে তেওঁৰ যি ব্যক্তিত্ব, সেই ব্যক্তিত্ব আৰু তেওঁৰ ব্যক্তিত্বৰ বহুকেইটা দিশ ইতিমধ্যে আলোচিত হৈছে। আমাৰ সৈতে এইখিনি মুহূৰ্তত মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া উপস্থিত আছে, যদি সম্ভৱ আমি আপুনি দাস ডাঙৰীয়াৰ ওচৰলৈকে আহিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়া এই বজাত আহি পাব আৰু এতিয়ালৈকে মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি পাব আৰু এতিয়া মানে তেওঁলোক ওলাইছে তেওঁ, গতিকে ধৰি লৈছোঁ আধা ঘণ্টা পিছতে তেখেতে আহি পালে। যিহেতু আমাৰ কাম হৈ পৰা আমাৰ দুটকীয়া পৰম্পৰা আধাৰ চকুযোগে সম্পন্ন কৰা হ'ব আৰু সমগ্ৰভাৱে আমাৰ যি ৰাজ্যিক মৰ্যাদা, সেই ৰাজ্যিক মৰ্যাদাৰ আধাৰতো চকুযোগে সম্পন্ন হ'ব। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি পোৱাৰ পিছতে আমাৰ যি ৰাজ্যিক মৰ্যাদাৰে যিখিনি কৰিবলগীয়া আছে সেই কামখিনি কৰা হ'ব। তাৰপিছত আমাৰ সত্ৰৰ পৰম্পৰা আছে যে সত্ৰৰ সত্ৰাধিকাৰ বা ডেকা সত্ৰীয়া বা সত্ৰীয়া ঢুকালে সাধাৰণতে সত্ৰৰ বাকৰিতে আমাৰ যি সত্ৰটি আছে সত্ৰটিৰ পাৰত আগলৈকে বিকশিত সম্পন্ন কৰা হয়, গতিকে সেইখিনি সম্পূৰ্ণ সত্ৰীয়া মৰ্যাদাৰে কৰা হ'ব। আপোনাৰ পৰা এটা কথা জানিব বিচাৰিম, যিহেতু আপুনি সত্ৰ অসমীয়া সত্ৰ পৰম্পৰাৰ সৈতে আপুনি সদায় প্ৰাধান্য দি আহিছে, এই বুঢ়া সত্ৰীয়াগৰাকীয়ে যিদৰে গুৰু দুজনাই দেখুৱাই যোৱা আদৰ্শ, গুৰু দুজনাই আমাক দি যোৱা যিবোৰ সাংস্কৃতিক পৰম্পৰা ঐতিহ্য, সেই ঐতিহ্য পৰম্পৰা গ্ৰহণ কৰি লৈ আহিছিল নতুন প্ৰজন্মৰ মাজলৈ। আজি তেখেতৰ যিখিনি অৱদান, সেই তেখেতৰ বিদায়ৰ ক্ষণক আপুনি কিদৰে পঢ়িব, কিদৰে তেখেতক শ্ৰদ্ধাঞ্জলি দিব? মই বিশেষকৈ এই কথাখিনিয়ে মই আমাৰ নবীন চন্দ্ৰক আহ্বান জনাম, যিহেতু গুৰুজনাই যি আমাক সৃষ্টি আৰু সৃষ্টি দি থৈ গ'ল, আজি গুৰুজনাক যে আমি জগতগুৰু বুলি কওঁ সেইটো মনোগতৰ কথা হৈছে, তেওঁ আধ্যাত্মিকতাৰ কাৰণে তেওঁ হৈছে 101 কৰাৰ অধিকাৰী গুৰুজনা গুৰু বা শংকৰদেৱ, আৰু সেইকাৰণে তেখেতক জগতগুৰু বুলি কোৱা হয়। আৰু তেওঁৰ দৰে ব্যক্তিয়ে আজিলৈ পৃথিৱীত জন্মা নাই আৰু আগন্তুক দিনতো জন্মগ্ৰহণ কৰিব নোৱাৰিব, গতিকে সেই 101 কৰাৰ অধিকাৰীটো আমিতো হোৱাৰ কোনো সম্ভাৱনাই নাই। তাৰপিছত আমাৰ মহাপুৰুষ মাধৱদেৱে হওক বা বৰপেটা সত্ৰৰ প্ৰথমগৰাকী সত্ৰীয়া নৰমণি বুঢ়া ভকতেই হওক বা আহি আহি পেলাই শেষৰ এই সত্ৰীয়াগৰাকী, আমাৰ যি পৰম্পৰা অক্ষুণ ৰাখিছে গুৰুজনাৰ সৃষ্টি আৰু পুষ্টি যি প্ৰকাৰ আৰু প্ৰকাৰ প্ৰচাৰত যিমানখিনি কাম কৰিলে আৰু সেই কামখিনি কৰিবলৈ যাওঁতে তেওঁলোকে আয়ত্ব কৰি লৈছিলে, তেনেকুৱাকে ভাগৱত পাঠে হওক বা থিয়নামে হওক বা বৃন্দামে হওক বা হলিগীত, যিটো হলিগীতৰ সৃষ্টি ইয়াতে প্ৰথম ইয়াতে হৈছিলে, গতিকে এইবোৰ পৰম্পৰাগতভাৱে আগুৱাই নিয়াৰ ক্ষেত্ৰত বৈশিষ্ট দেৱশৰ্মা বা তেওঁৰে যিমানখিনি আগুৱাই লৈ গ'ল, মই ভাবোঁ নবীন চামে যদি সেইখিনি যদি আগন্তুকত আগুৱাই নিব পাৰে তেতিয়াহে আমি তেওঁৰ স্মৃতিটো সংৰক্ষণ কৰিব পাৰিম। কিন্তু আমি যদি সেইটো নকৰি পেলাই এনে এটা ঘৰ এটা বনাই থৈ দিলোঁ, কিন্তু আমাৰ নবীন চামে নিজৰ সত্ৰীয়া পৰম্পৰা পাহৰি গৈ পেলাই গুৰুজনাৰ কৃষ্টি সৃষ্টি পাহৰি গৈ পেলাই বা আমাৰ ঘোঁৰা সত্ৰীয়াৰ যি অৱদান সেই অৱদানখিনি যদি পাহৰি গৈ পেলাই আমি যদি কাম কৰিব যাওঁ তেতিয়াহ'লে আগন্তুকত অসমে যেতিয়া আগবাঢ়িব নোৱাৰিব, গতিকে মই সেইকাৰণে ভাবোঁ যে দেৱশৰ্মা বাপ জনাই তেওঁ নিজে সৰলীয়া কণ্ঠ যি ভাগৱত বা তেওঁ নিজে হলিগীতে হওক বা ভাৰত অংশগ্ৰহণ কৰাই হওক বা তেওঁ স্বৰনাম দুৰ্নাম যুগল সকল প্ৰসংগ এইবোৰ যেনেকুৱাকৈ আগুৱাই লৈ গৈছিলে আমাৰ নবীন চামৰ এইখিনি হ'ব লাগিব, তেতিয়া তেওঁৰ স্মৃতি আমাৰ মানুহ বিজয় কৰি থাকিব।